নমস্কার নাইন নিউজলৈ স্বাগতম জানাইছো। আজি কেইটামান গুৰুত্বপূৰ্ণ খবৰ দিব ওলাইছো। এই মুহূৰ্তত দিব ওলাইছো প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। দেশত বন্ধ নহয় এতিয়া মাদ্ৰাছা, বন্ধ নহয় মাদ্ৰাছাৰ উন্নয়ন পুঁজি। ন্যায়ালয়ৰ স্থগিতাদেশৰ পাছতে এতিয়া উৎফুল্লিত জমিয়ত উলেমা, লগতে ই হিন্দ। উচ্চতম ন্যায়ালয়ে স্থগিতাদেশক লৈ এতিয়া উৎফুল্লিত দেশৰ মুছলমান সমাজ। মাদ্ৰাছা বন্ধৰ স্থগিতাদেশক লৈ এতিয়া উচ্চতম ন্যায়ালয়ক ধন্যবাদ জমিয়ত উলেমাৰ। 21 অক্টোবৰত বিশেষ আবেদনক লৈ এতিয়া মাদ্ৰাছাৰ পুঁজিৰ বন্ধৰ স্থগিতাদেশ আনিছিল ন্যায়ালয়ে। এতিয়া মাদ্ৰাছাৰ পুঁজি বন্ধ কৰাৰ নিৰ্দেশত স্থগিতাদেশে দিছিল ডি ৱাই চন্দ্ৰচূড়ৰ বিচাৰপীঠে। এতিয়া ৰাষ্ট্ৰীয় শিশু অধিকাৰ সুৰক্ষা আয়োগে মাদ্ৰাছাৰ বাবে ধন প্ৰদানৰ বন্ধৰ পৰামৰ্শ দিছিল। এতিয়া জমিয়ত উলেমা ই হিন্দে ইয়াৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত আবেদন কৰে। এটা মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত বিচাৰপীঠে স্থগিতাদেশে প্ৰদান কৰে। এটা ৰাজ্যসমূহত মাদ্ৰাছাৰ বাবে দিয়া ধন বন্ধ কৰিবলৈ আহ্বান জনাইছিল আয়োগে। এটা আয়োগে দাবী কৰিছিল 1,25,00,000 শিশুৰ আনুষ্ঠানিক শিক্ষাৰ পৰা বঞ্চিত হৈ আছে। ইয়াৰ পৰিৱৰ্তে বিশেষ উদ্দেশ্যৰ সৈতে মিল থকা শিক্ষা প্ৰদান কৰা হৈছে মাদ্ৰাছাত। এটা শিশু সাংবিধানিক অধিকাৰ বনাম মাদ্ৰাছা শিক্ষক প্ৰতিবেদন দাখিল কৰিছিল আয়োগে। শিশু অধিকাৰ আয়োগে মাদ্ৰাছা বন্ধ কৰাৰো পৰামৰ্শ দিছিল। আৰু মাদ্ৰাছা আৰু মাদ্ৰাছা বোৰ্ডৰ বাবে ৰাজ্যিক পুঁজি বন্ধ কৰিবলৈ কৈছিল। এতিয়া আয়োগৰ মতে শিশুৰ অধিকাৰ আইন 2009ৰ অধীনত খৰব হৈছে এতিয়া শিক্ষা। এতিয়া মৌলিক শিক্ষা লাভৰ বাবে আনুষ্ঠানিক বিদ্যালয়লৈ ৰূপান্তৰিত কৰক মাদ্ৰাছা। এটা শিশু অধিকাৰ পেনেলৰ 9 বছৰীয়া অধ্যয়নৰ ভিত্তিত এই পৰামৰ্শ আগবঢ়াইছিল। ইয়াৰ বিৰুদ্ধে এতিয়া উচ্চতম ন্যায়ালয়ে কাষ চাপে জমিয়ত উলেমা ই হিন্দে। এটা মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় আৰু ন্যায়াধীশ জে বি পাৰাদিৱালা, মনোজ মিশ্ৰা বিচাৰপীঠৰ স্থগিতাদেশ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। পুনৰ ভাৰতীয় সেনাৰ বাহনত ভয়ংকৰ কাণ্ড। 5গৰাকীকৈ সেনা জোৱানৰ সৈতে এতিয়া শোকাব ঘটনা। গুলমাৰ্গত সেনাৰ কনভয়ৰ এম্বুচ। পুনৰ ভাৰতীয় সেনাৰ বাহনত এতিয়া সন্ত্ৰাসবাদীৰ আক্ৰমণ। সন্ত্ৰাসবাদীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় 5গৰাকীকৈ সেনা জোৱান। জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদীৰ আক্ৰমণত বলি এতিয়া ভাৰতীয় সেনা। গুলমাৰ্গৰ নগিন এলেকাত এতিয়া সেনাৰ বাহনলৈ লক্ষ্য কৰি সন্ত্ৰাসবাদীৰ গুলী। প্ৰথমতেই প্ৰাণৰক্ষা পৰিল বাহনত থকা সেনা জোৱানৰ। এটা এল অ' চিৰ পৰা 5 কিলোমিটাৰ দূৰত্বত সেনাৰ বাহনত আক্ৰমণ কৰে সন্ত্ৰাসবাদীয়ে। সেনাৰ কনভয়ৰ এম্বুচ কৰি আক্ৰমণ কৰাৰ খবৰ আহি পৰিছে। সীমান্ত এলেকাত এতিয়া দিনক দিনেই বৃদ্ধি সন্ত্ৰাসবাদীৰ আক্ৰমণ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। সংখ্যালঘুক শান্তিত শুবলৈ নিদিয়ে এতিয়া মুখ্যমন্ত্ৰীয়ে। উপ নিৰ্বাচনৰ পাছতেই পুনৰ বৃহৎ উচ্ছেদ চলাব বিজেপি চৰকাৰে। সংখ্যালঘু মুছলমান সকলো জাতি জনজাতি উচ্ছেদৰ বিৰুদ্ধে ওলাই অহাৰ আহ্বান জনাইছে এতিয়া অখিল গগৈয়ে। এই মুহূৰ্তত দিব লৈছোঁ এটা ব্ৰেকিং নিউজ। সংখ্যালঘুক শান্তিত শুবলৈ নিদিয়ে এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী থকালৈকে সংখ্যালঘুৱে শান্তিত শুবলৈ নাপায়। এইবাৰ সমগ্ৰ বিটিএডি এলেকাত উচ্ছেদ চলাবলৈ সাজু হৈছে এতিয়া বিজেপি চৰকাৰ। মুছলমান বড়ো সকলো জাতি জনজাতিৰ ঘৰত বুলডোজাৰ চলাইছে বিজেপিয়ে। এটা উচ্ছেদৰ বিৰুদ্ধে সকলো জাতিক একত্ৰিত হোৱাৰ আহ্বান জনাইছে এটা অখিল গগৈয়ে। উপ নিৰ্বাচনৰ পাছতেই পুনৰ উচ্ছেদ চলাব এইখন চৰকাৰে। সংখ্যালঘুৰ ঘৰত এতিয়া বুলডোজাৰ চলাই একত্ৰিত হৈ আন্দোলনৰ হুংকাৰ। এটা নাগৰিকৰ ভূমিৰ অধিকাৰ কাহিনীয়াৰ নিকৃষ্ট চৰকাৰ হৈছে বিজেপিয়ে। এটা মাটিৰ পট্টা নিৰাপত্তা দিমকৈ উচ্ছেদ চলাইছে বিজেপি চৰকাৰে। এটা যিমান মাটিৰ পট্টা দিলে তাতকৈ বেছি মাটি কাঢ়ি নিলে চৰকাৰখনে। এটা বিজেপিক ব্ৰহ্মপুত্ৰত উটুৱাই নিদিয়ালৈকে উচ্ছেদ চলিব সংখ্যালঘুৰ ঘৰত। এটা উচ্ছেদৰ বিৰুদ্ধে পুনৰ চৰকাৰক লৈ খৰব হৈ পৰিছে বিধায়ক অখিল গগৈ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। দেওবাৰৰ দিনটোত ৰাজ্যজুৰি কৰ্তন হ'ব এতিয়া মোবাইল ইণ্টাৰনেট সেৱা। পুৱা 8:30ৰ পৰা বিয়লি 4 বজালৈ কৰ্তন হ'ব এতিয়া ইণ্টাৰনেট সেৱা। এটা ৰাজ্যজুৰি কৰ্তন হ'ব মোবাইল ইণ্টাৰনেট। চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ বাবে কৰ্তন কৰিব এতিয়া ইণ্টাৰনেট সেৱা। দেওবাৰৰ দিনটোত এতিয়া ৰাজ্যজুৰি কৰ্তন হ'ব মোবাইল ইণ্টাৰনেট সেৱা।
পুৱা 8:30 পৰা বিয়লি 4 বজালৈ কৰ্তন হ'ব ইণ্টাৰনেট সেৱা। ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিবে জাৰি কৰিলে এই নিৰ্দেশনা। 27 অক্টোবৰত অনুষ্ঠিত হ'ব এতিয়া 4th বৰ্গৰ লিখিত পৰীক্ষা। এতিয়া 42টা বিভাগত 5,023টা পদৰ বাবে হ'ব 4th বৰ্গৰ পৰীক্ষা। এতিয়া পৰীক্ষাত থাকিব 2খনকৈ প্ৰশ্নকাকত। পেপাৰ ওৱানৰ পৰীক্ষা অনুষ্ঠিত হ'ব পুৱা 9:00 পৰা 11:30লৈ আৰু দ্বিতীয় পেপাৰত দুপৰীয়া 1:30 পৰা 4 বজালৈ অনুষ্ঠিত হ'ব এই পৰীক্ষা। এটা ৰাজ্যজুৰি কৰ্তন হ'ব মোবাইল ইণ্টাৰনেট সেৱা। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। ছিডলিত সমুখ সমৰত BPF আৰু UPPLৰ 80,000 ভোটৰ ব্যৱধানত BPF জয়ী হোৱাটো খাতাং জনালে হাগ্ৰামা মহিলাৰীয়ে। এটা উপ নিৰ্বাচনক কেন্দ্ৰ কৰি BTRত গৰম বতাহ। ছিডলি সমষ্টিত সমুখ সমৰত BPF আৰু UPPL। এটা প্ৰতিকূল বতৰকো নেওচি শ শ দলীয় কৰ্মী BPFৰ শুদ্ধ বসুমতাৰীৰ মনোনয়ন দাখিলত শুদ্ধক সংগ দিলে BPFৰ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। এতিয়া হাগ্ৰামা মহিলাৰীৰ মন্তব্য, উপ নিৰ্বাচনত আমাক বাধা দিব পৰা শক্তি নাই। এতিয়া কংগ্ৰেছ UPPLক লোকসভা নিৰ্বাচনতেই আমি হৰুৱাই থৈছোঁ। এতিয়া উন্নয়নৰ নামত প্ৰমোদ বড়োৱে ৰাস্তাত কেৱল স্পীড ব্ৰেকাৰ বনাইছে। UPPLে কৈ আছে 14,000 ভোটত আমি জয়ী হ'ম, কিন্তু আমাৰ BPF দলেহে 80,000 ভোটৰ ব্যৱধানত জয়ী হ'ব। এতিয়া 14তকৈ 80,000 গতিকে আমাৰ জয় হোৱাটো খাতাং বুলি কৈছে। উপ নিৰ্বাচনক এতিয়া কেন্দ্ৰ কৰি BTRত গৰম বতাহ। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। সামগ্ৰীত নিৰ্বাচনী হিংসাই ল'লে ভয়ংকৰ ৰূপ। এতিয়া কংগ্ৰেছ BJPৰ হতাহতিত প্ৰাণ হেৰুৱালে বিপুল শইকীয়াই। সামগ্ৰীৰ নিৰ্বাচনী হিংসাত মৃত্যু এতিয়া BJP কৰ্মী। কংগ্ৰেছ ৰেলীত হতাহতি হৈ মৃত্যুক খাব দিলে বিপুল শইকীয়াই। বৃহস্পতিবাৰে হোৱা হিংসাত্মক ঘটনাত গুৰুতৰভাৱে আহত হৈছিল বিপুল শইকীয়া। শুকুৰবাৰে মৃত্যুক খাব দিলে এতিয়া BJP কৰ্মীজনে। তানজিল হুছেইনৰ মনোনয়নৰ সময়ত সংঘাতত লিপ্ত হৈছিল একাংশ BJP কংগ্ৰেছ কৰ্মী। এটা হতাহতিতেই আহত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছিল কৰ্মীজন। এটা চিকিৎসাৰ পাছত ঘৰলৈ যাব দিয়া হৈছিল মৃত বিপুল শইকীয়াক। নিজ গৃহত পুনৰ অসুস্থ হৈ মৃত্যুক খাব দিলে লোকজনে। এটা ঘটনাৰ সন্দৰ্ভত পৰিয়ালে আৰক্ষীৰ কাষ চপাৰ সম্ভাৱনা। এটা সামগ্ৰী নিৰ্বাচনী হিংসাত মৃত্যু এতিয়া BJP কৰ্মী। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। এটা ব্ৰেকিং নিউজ। ইছলামৰ বিৰুদ্ধে বিতৰ্কিত মন্তব্য কৰি আৰক্ষীৰ জালত পৰিল মৌলানা মুস্তাফা কামাল আজহাৰী। এটা জুম্বা নামাজ আদায় কৰিবলৈ যোৱাৰ সময়তেই আৰক্ষীয়ে আটক কৰিছে মুস্তাফাক। অৱশেষত আৰক্ষীৰ জালত পৰিল বিতৰ্কিত মৌলানা মুস্তাফা কামাল আজহাৰী। জুম্বা নামাজ পঢ়িবলৈ যোৱাৰ সময়তেই আটক কৰিছে বিতৰ্কিত মুস্তাফাক। শেহতীয়াকৈ ইছলাম ধৰ্মৰ বিৰুদ্ধে বিভিন্ন মন্তব্য কৰি বিতৰ্কৰ সৃষ্টি কৰিছিল মুস্তাফাই। আজি জুম্বা নামাজৰ সময়তেই সাধাৰণ জনতাই ঘেৰাও কৰিছিল বিতৰ্কিত মুস্তাফাক। এতিয়া মুস্তাফাৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰুজু হৈছে কেইবাটাও গোচৰ। লখিমপুৰ কল্যাণপুৰত নিজা মছজিদৰ পৰাই আৰক্ষীয়ে আটক কৰিছে বিতৰ্কিত মুস্তাফাক। বিতৰ্কিত মুস্তাফাক বৰ্তমান আৰক্ষী থানাত সোধা পোছাত অব্যাহত ৰাখিছে আৰক্ষীয়ে। অৱশেষত আৰক্ষীৰ জালত পৰিল বিতৰ্কিত মৌলানা মুস্তাফা কামাল আজহাৰী। জুম্বা নামাজ পঢ়িবলৈ যোৱাৰ সময়তেই আটক কৰিছে এতিয়া বিতৰ্কিত মুস্তাফাক। আৰু এই মুহূৰ্তত দিব লৈছোঁ পৰৱৰ্তী খবৰ। এটা ব্ৰেকিং নিউজ। আৰক্ষীৰ থানাত সুৰক্ষিত নহয় এতিয়া কিশোৰী। গোচৰ দিবলৈ অহা কিশোৰীক কুকাণ্ড কৰি গ্ৰেপ্তাৰ এতিয়া চানমাৰী থানাৰ SI আব্দুল হুছেইন। ৰাজ্যত আৰক্ষী থানাতেই এতিয়া নিৰ্যাতিত হ'ল কিশোৰী। কিশোৰীৰ নিৰ্যাতন চলাই গ্ৰেপ্তাৰ হৈছে এতিয়া SI আব্দুল হুছেইন। এজাহাৰ দিবলৈ অহা কিশোৰীক গোপন অংগত হাত দিছিল আব্দুলে। এটা চানমাৰী আৰক্ষী থানাত কৰ্মৰত আছিল লম্পট আব্দুল হুছেইন। পক্সো ধাৰাৰ অধীনত গোচৰ ৰুজু এটা আব্দুলৰ বিৰুদ্ধে। এটা চানমাৰী আৰক্ষীৰ কাৰিকৰী বিভাগৰ SI আছিল আব্দুল হুছেইন। কৰ্মৰত চানমাৰী আৰক্ষীৰ হাততেই এতিয়া গ্ৰেপ্তাৰ হৈছে আব্দুল হুছেইন। ৰাজ্যত আৰক্ষী থানাতেই এতিয়া নিৰ্যাতিত হ'ল কিশোৰী।